দেৱলতা কি মানুহ নহয় বৰ্তমান ফেচবুক বা ইউটিউবত এটা কথা আৰু এটা নাম খুব চলি আছে মানে সেই কথাটো আৰু সেই মানুহগৰাকীক লৈ বৰ্তমান ফেচবুক হওক বা ইউটিউবত হওক কিছুমান ক্ৰিয়েটৰে কণ্টেণ্ট হিচাপে লৈ লৈছে মানে সেই মানুহগৰাকীক কণ্টেণ্ট হিচাপে লৈ লৈছে মই কাৰ নাম ক'ব বিচাৰিছোঁ আপোনালোকে চাগে খুব বুজি পাইছেই দেৱলতা দেৱলতা মোৰ বাইদেউ হয় নিজৰ বাইদেউ আপোনালোকে চাগে মোক তাইৰ ভিডিঅ'ত দেখিছে আৰু ঘৰত তেল এটুপিও নাই এই কথাষাৰ খুব ট্ৰেণ্ডিঙত চলিছে মানে তাইনো এনেকুৱা কি ভুল কথা ক'লে তেওঁ সেইদিনা সেই ভিডিঅ'টোত কৈছে যে আজি ঘৰত তেল এটুপিও নাই মানুহৰ ঘৰত যে আজি তেল থাকিবই লাগিব বুলি কথা নাই নহয় তেখেতৰ ঘৰত নাছিলে গতিকে তেওঁ নাই বুলি কৈ দিলে তাকে লৈ আপোনালোকে ইমান যে কণ্টেণ্ট হিচাপে তেখেতক লৈ ঠিক আপোনালোকৰ যদি মন আছে পইচা ঘটিবলৈ তাইক বাদ দি বেলেগ কণ্টেণ্টতো আপোনালোকে ভিডিঅ' বনাব পাৰে হা কিছুমান ৰ'ষ্টাৰত গৈছোঁ তেওঁ তাইৰ ওপৰত মানে ৰ'ষ্টেই কৰি দিছে হা তাইক যেতিয়া সেনেকৈ ৰ'চ কৰিছে তাইৰ মনত কেনেকুৱা লাগিব পাৰে হা এটা ভাইক হিচাপে মোৰ মনত কেনেকুৱা লাগিছে তাইৰ মনতো ঠিক তেনেকুৱাই তাতকৈতো বেছি হ'ব পাৰে ঠিক তেনেকৈ যদি আপোনাৰ বা আপোনালোকৰ মনত লগাকৈ যদি কোনোবাই আপোনাৰ ওপৰত এনেকৈ ৰ'জ বনায় বা এনেকৈ কণ্টেণ্ট হিচাপে লৈ লৈ আপোনাৰ কেনেকুৱা লাগিব তেখেতে ভিডিঅ'টোত স্পষ্টকৰণ কৰিছে যে আজি মোৰ ঘৰত তেল এটিপিও নাই হয় তেখেতৰ সেইদিনা তেল নাছিলে চাগে সেইটো সময়ত চাগৈ সিহঁতৰ ঘৰত তেল আদায় হৈছিলে সিহঁতে নিজে খেতি কৰে নিজে তেল পিৰি নিজে খায় দেৱলতা কি মানুহ নহয় কি দেৱলতা কি বইল খাব নোৱাৰে আপোনালোকেও যদি বইল খাই নহয় দেৱলতাৰ নিচিনা স্বাস্থ্য আজি আপোনালোকৰো হ'ল তেল মাত্ৰ আপোনালোকে লোকৰ ওপৰত কণ্টেণ্ট বনায় লোকৰ ওপৰত ভিডিঅ' বনাই নিজকে আপোনাৰ মানে কৈছোঁ নহয় লোকক হিংসা কৰোঁতে কৰোঁতে আপোনালোকৰ নিজৰ লাইফটো এনেকুৱা হৈ গৈছে যে লোকক লোকৰ ওপৰত মাত নমতাকৈ লোকৰ ওপৰত কথা নোকোৱাকৈ আপোনালোকে থাকিবই নোৱাৰে তাতে আহিছে আপোনালোকে ভিডিঅ' ক্ৰিয়েটৰ হৈ পেলাই আজি দেৱলতাক ছ'চিয়েল মিডিয়াত সকলোৱে কণ্টেণ্ট হিচাপে লৈছে কিয় তেওঁৰ পৰা পইচা ঘটিব মন আছে আপোনালোকৰ যদি ইমান পইচা কম আছে তাইৰ পৰা ঘটিব নালাগে তাইক খুজিলে তাই দিব নিশ্চয় দিব তাইক খোজক আপোনালোকৰ যদি পইচা কম দিছে নে তেখেতে পইচা আপোনাক দিব কিন্তু তাইৰ ওপৰত লৈ ইমান ভিডিঅ' বনাই থকাটো মই যোগ্য বুলি ভবা নাই আৰু এটা ৰোষ্টৰ ওপৰত ভিডিঅ' পাই গ'লোঁ মই ক'বলৈ বাধ্য হৈ গ'লোঁ মানে ঠিক আছে গতিকে কাৰোবাৰ ওপৰত ভিডিঅ' বনাই কাৰোবাক কণ্টেণ্ট হিচাপে লৈ পিনে পইচা ঘটিব নালাগে নিজৰ কণ্টেণ্টত ভিডিঅ' বনাওক নিজে এটা কণ্টেণ্ট ক্ৰিয়েট কৰি লওক তাৰপিছত ভিডিঅ' বনাওক ঠিক আছে এনেদৰে নহয় কথাখিনি কোৱাৰ বাবে আপোনালোকে বেয়া নাপাব আৰু বেয়া পাইনো কি লাভ হ'ব আপুনি যেতিয়া তাইৰ ওপৰত কথা কৈ আছে মই আপোনাৰ ওপৰত কথা কাতোঁ কোনো ডাঙৰ কথা নহয় ধন্যবাদ